হেল্ল' এভৰিৱান, মই তুমি আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি হ'ল দেওবাৰ আৰু দেওবাৰে যিহেতু এনেই ফ্ৰী থকা হয় আৰু ডিপাৰ্টমেণ্ট নাই, ইউনিভাৰ্চিটি যাবলৈ নাই, সেইকাৰণে ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ। আজি ৰাতিপুৱাই গ'লোঁ বজাৰলৈ বুলি। গ'লোঁ মটন আনিবলৈ বুলি গৈছিলোঁ, কিন্তু গৈ থৈ কাহিনী হ'ল বেলেগ। ৰ'ব কৈ আছোঁ। অলপমান লেপটপত কাম আছিলে, সেই কামখিনি কৰি ল'লোঁ। তাৰপিছতে ৰ'ব আপোনালোকক কাহিনীটো ক'ম বুলি কৈছিলোঁ নহয়, কওঁ ৰ'ব শুনক। আজি ৰাতিপুৱা আমি সোনকালে উঠিলোঁ দেই, 7:30 মানতে উঠিলোঁ। 7:30 ওচৰা-ওচৰিতে উঠিছোঁ। উঠি পিনি ভাবিলোঁ যে যাম আৰু মটন আনিমগৈ আৰু বজাৰৰ পৰা, সোনকালে যাম কিজানি নাপাবও পাৰোঁ নহয়। গৈছোঁ, বোলো হ'ব আৰু মৰ্ণিং ৱাকো কৰা হ'ব, তাৰপিছতে মানে মটন লৈও আহিম একেলগতে। তাৰপিছতে গৈ বজাৰ পাই দেখিলোঁ যে মটন মানে কটাই নাই, মাংস ক'ৰ পৰা আনিব আপুনি, কটাই নাই। তাৰপিছতে চিকেন আনিবলৈ ল'লোঁ, য'ত চিকেন আনিবলৈ লৈছিলোঁ তাতো বোলে সেই গোটেই চিকেন বোলে লৈয়ে থৈছে মানে, মানুহ বেছি নাছিলে মানে, তাতো লৈয়ে থৈছে। তাৰপিছত আৰু দুইজনীয়ে আৰু মনটো মাৰি আহিছোঁ বজাৰৰ পৰা। বোলো হ'ব আৰু পিছত গধূলি সময়ত লৈ যামহি বুলি আহিলোঁ। তাৰপিছত তেনেতে আকৌ আৰু এখন দোকানত মানে পালোঁ, চিকেন পালোঁ, মটন বাৰু নাপালোঁ, চিকেন পালোঁ। তাৰপিছতে চিকেনকে লৈ আহিলোঁ। তাৰপিছত ৰেচিপি আচলতে সকলোৱে জানেই, তিল চিকেন বনাই সকলোৱে খাইছেই, কিন্তু মই আজি কেনেকৈ বনালোঁ সেইটোহে ৰেচিপি আপোনালোকক দেখাম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু ব'লক তেতিয়াহ'লে। এতিয়া প্ৰথমতে এখন কেৰাহী গৰম কৰি তাতে ধুই থোৱা তিল অলপমান দিছোঁ, বেছি নহয়, সেইখিনি অকণমান কেৰাহীত গৰম কৰি ল'ম। বেছি সময় ভাজিব নালাগে, অলপ সময় ভাজি তাৰপিছত তিলখিনি অলপ মিহি কৰি খুন্দি ল'ম। কেৰাহীখন গৰম হ'বলৈ দিম। এতিয়া কেৰাহীখন অলমষ্ট গৰম হ'লে তাতে এতিয়া আমি দিম মিঠাতেল, তাতে দিম অকণমান জিৰা, 2টা লং আৰু 2টা ইলাচি, তাৰপিছতে তেজপাত। এতিয়া পিঁয়াজখিনি ইয়াতে দি দিম। তাতে দিম 2টা ফালি থোৱা কেঁচা জলকীয়া, অলপমান নহৰু আদাৰ পেষ্ট। এইটো কিন্তু কোনো ধৰণৰ ৰেচিপি নহয় দেই, জনাসকলে আচলতে প্ৰত্যেকজন অসমীয়াই প্ৰায়ে জানে তিল চিকেন কেনেকৈ ৰান্ধে। মই কেনেকৈ বনাওঁ সেইটোহে ইয়াত দেখাইছোঁ। গেছটো অকণমান কমাই দিব। মাংসখিনি কম জুইত আপোনালোকে অলপমান সময় ভাজি থাকিব, তাৰপিছতহে আমি মছলাখিনি পিছত ৰাখিম। এতিয়া দিছোঁ সোৱাদ অনুযায়ী নিমখ, এয়া দিছোঁ হালধি, ভাল কৰি লৰাই দিব। আচলতে কেৰাহীখন মোৰ অকণমান সৰু হৈছে। ধনিয়া পাউডাৰ অকণমান দিম, বেছি নহয়, গুড়ি অকণমান জ্বলা হ'লে খাই ভাল পাওঁ, সেইকাৰণে চিকেনৰ একো মই মছলা ইউজ কৰা নাই ইয়াতে। মাংসখিনি অলপ সময় ঢাকি ৰাখিছোঁ, তাৰপিছতে মাজে মাজে চাই থাকিব, মাজে মাজে লৰাই থাকিব, যেতিয়া তেলখিনি পূৰা ওলাব। চাব মাংসখিনি এতিয়া তেল অলপ অলপ ওলাইছে, ধুনীয়াকৈ যেতিয়া তেল ওলোৱা নিচিনা হৈছে, তেতিয়া আমি তিলখিনি ইয়াতে এড কৰিম।
ইয়াতে আলু দিয়া নাই, এতিয়া তেলখিনি যিহেতু মাংসৰ পৰা ওলাইছে এতিয়া আমি এড কৰি দিম। যিখিনি তিল পিচি লৈছিলোঁ সেইখিনি ইয়াতে এড কৰি দিম ভালদৰে। তিলখিনি দিয়াৰ পিছত মাংসখিনি সিজিবলৈ অকণমান কুহুমীয়া গৰম পানী দিম, যাতে মাংসখিনি তিলখিনি তাত লাগি নধৰে। মাংসখিনি বনাই থাকোঁতে এটা কথা মনত পৰিলে সেইকাৰণে কৈছোঁ। আচলতে আগতে সৰুতে দেওবাৰ বুলি ক'লে মানে বেলেগ ধৰণৰ এটা হেঁপাহ আৰু দেওবাৰে মাছ মাংস খাম সেইটো বুলিয়ে হেঁপাহ আছিলে নে স্কুল বন্ধ বা মানে কলেজ বন্ধ সেইবোৰ। এতিয়াও কিন্তু সেই দেওবাৰৰ হেঁপাহবোৰ মনৰ পৰা কম হোৱা নাই। দেওবাৰ বুলি ক'লে কিবা এটা স্পেচিয়েল কিবা এটা কৰিব মন যায় বা স্পেচিয়েল কিবা এটা খাবলৈ মন যায়। সদায় লাগিলে খায়ে থাকোঁ, তথাপিও এতিয়া মাংসখিনিত অলপমান কুহুমীয়া গৰম পানী দি দিছোঁ যাতে মাংসখিনি লাগি নধৰে। এতিয়া মাংসখিনি ধুনীয়াকৈ উতলোৱা আহিছে, প্ৰায় সিজিলে মাংসখিনি। আমি এতিয়া অলপ সময় ৰৈ নমাই দিব পাৰিম। এতিয়া এইখিনি মাংসখিনি নমাবৰ সময়ত অকণমান গৰম মছলা ইয়াতে এড কৰিছোঁ। অকণমান ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দি এতিয়া মাংসখিনি নমাই থওঁ। আমাৰ মাংস ৰেডি হৈ গৈছে। এয়া আজি মোৰ দেওবাৰৰ থালি। এয়া হৈছে ভাত, এয়া হৈছে আলু পিটিকা, এয়া হৈছে চালাড, এয়া হৈছে মাই ফেভৰেট তিল চিকেন, আৰু এইটো হৈছে প্লেইন ডাল। ভাত খাই উঠি এতিয়া দুইজনীয়ে আগফালে বহি কথা পাতিবলৈ লাগিলোঁ। দিদি আৰু মই ইয়াত থাকোঁ, দুইজনী মানে আমাৰ কি বুলি ক'ম এতিয়া কথা পতা একদম লগৰী। কথা পতাটো এটা জমনি আছে, ৰ'ব। তেওঁ আকৌ অসমীয়া বুজি নাপায় আৰু হিন্দীত আকৌ তেওঁ ক'ব নোৱাৰে। মই প্ৰথমতে কৈছিলোঁ হিন্দীত, তাৰপিছত তেওঁ মোক ৰিপ্লাই দিয়ে বেংগলীত। তাৰপিছত লাহে লাহে ময়ো আৰু সৰু সুৰাকৈ কমকৈ অলপ বেংগলী শিকি এতিয়া দুইজনী আমি তেনেকৈ কথা পাতোঁ। না তুমি তোমাৰ উঠে না আমি দুজনে এই কৰোঁ।